ভিঙৰ বিতৰ্কিত বিধায়ক আমিনুল ইছলামৰ ফেচবুক পোষ্টক লৈ উত্তাল ছ'চিয়েল মিডিয়া। 14 জন শ্বহীদক অপমানেৰে বিতৰ্কিত মন্তব্য কৰাক লৈ দল সংগঠনৰ তীব্ৰ প্ৰতিক্ৰিয়া। প্ৰথমে ফেচবুক পোষ্টৰে স্ক্ৰীনশ্বট তুলে মন কৰক। প্ৰশ্নটো ইংৰাজী ভাষাত, হোৱাই ডাজ টেৰৰিষ্ট এটেক টেক প্লেচ ইন কাশ্মীৰ ৰেগুলাৰলি বিফৰ এভৰি পাৰ্লিয়ামেণ্টাৰী ইলেকশ্যন ইন ইণ্ডিয়া? আৰু অসমীয়াত, পাকিস্তানৰ সাধাৰণ নিৰ্বাচনৰ পূৰ্বে সেনাৰ গুলীয়াগুলী আৰু সদায় ভাৰতৰ সাধাৰণ নিৰ্বাচনৰ পূৰ্বে কাশ্মীৰত সন্ত্ৰাসবাদীৰ আক্ৰমণ কিয় হয়? এই প্ৰশ্ন আমাৰ নহয়, এই অদ্ভুত তথা বিতৰ্কিত প্ৰশ্ন তিয়াহিনং ধিং সমষ্টিৰ বিতৰ্কিত বিধায়ক হাজী আমিনুল ইছলামৰ। ধিং সমষ্টিৰ বিধায়ক আমিনুল ইছলামে এই পোষ্টটো এৰাৰ পাছতেই ছ'চিয়েল মিডিয়াত তীব্ৰ জোকাৰণিৰ সৃষ্টি হৈছে এই মন্তব্যৰ বিৰুদ্ধে। বিভিন্নজনে চোকা ভাষাৰে সমালোচনা কৰিছে বিধায়কজনক, নানান অশ্লীল মন্তব্যৰে উত্তৰ দিছে বিধায়কজনক। অকল ইমানেই নহয়, তুলপাৰ লাগিছে সমগ্ৰ নগাঁও জিলাতেই প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে বিভিন্ন দল সংগঠনে। উল্লেখ্য যে যিটো সময়ত সন্ত্ৰাসবাদীৰ আক্ৰমণত পুলৱামাত 44 জন জোৱানৰ মৃত্যু হোৱাক লৈ সমগ্ৰ দেশবাসীয়ে ম্ৰিয়মান হৈ পৰিছে, শোকত স্তব্ধ হৈ পৰিছে প্ৰতিজন লোক, আনকি ভাৰতীয়ৰ সকলো ৰাজনৈতিক অৰাজনৈতিক দল সংগঠনে একেমুখে গৰিহণা দি সকলোৱে একত্ৰিত হৈ সন্ত্ৰাসবাদীক কঠোৰ হাতে দমন কৰিবলৈ চৰকাৰক আহ্বান জনাই আহিছে। ঠিক সেই সময়তে ধিং সমষ্টিৰ বিধায়ক আমিনুল ইছলামৰ বিতৰ্কিত মন্তব্য কৰি 44 জন শ্বহীদক অপমান কৰাৰ গুৰুতৰ অভিযোগ উত্থাপন হৈছে। কিন্তু আমি সততে দেখা পোৱা ফেচবুক আৰু হোৱাটছআপৰ টিভি টক শ্ব'ত দমভালি মৰা ধিং সমষ্টিৰ বিধায়ক আমিনুল হাজী ডাঙৰীয়াই ফেচবুকত যি এটা পোষ্ট আপলোড কৰিছে, এই পোষ্টটোত তেওঁৰ যি নাম নিম্ন মানসিকতাৰ চিন্তা, সেই চিন্তাটো প্ৰকাশ পাইছে। আমি এটা কথা তেওঁ স্পষ্টকৈ ক'ব বিচাৰিছোঁ, তেওঁ সেই জোৱানসকলৰ বলিদানক শ্ৰদ্ধাঞ্জলি জনোৱা নাই, তেখেতসকলৰ মৃত্যুত দুখ প্ৰকাশ কৰা নাই, তাত আমাক ক'ব লগা একো নাই। কিন্তু তেখেতসকলৰ সেই মৃত্যুক লৈ ভেঙুচালি কৰা বা নিম্ন মানসিকতাৰ যি পোষ্ট আপলোড কৰিছে তেওঁৰ ফেচবুকত, সেই তেনেধৰণৰ পোষ্ট দিয়াটো আমি সেই কাৰ্যক গৰিহণা জনাইছোঁ। আৰু লগতে তেওঁক আমি ভৱিষ্যতেও সকীয়াই দিছোঁ যাতে দেশৰ যি নিৰাপত্তাৰ দায়িত্ব থকা সেই জোৱানসকলৰ আত্মবলিদানক এনেধৰণৰ ভেঙুচালিৰ মন্তব্য আগ নবঢ়ায়। কি কণ্ডিশ্যনত তেওঁ আগত বম ফুটাই পিছত বম ফুটাই কথা কৈ তেওঁ ফেচবুকৰ পোষ্টত আমি পাইছোঁ, আমি তীব্ৰভাৱে গৰিহণা দিছোঁ, ধিক্কাৰ দিছোঁ। তেওঁ অতি শীঘ্ৰে ক্ষমা খোজক, কাৰণ তেওঁ পাকিস্তানৰ হৈ ওকালতি কৰাৰ নিচিনা লাগিছে। তেওঁ ভাৰতৰ সংবিধানত তেওঁ শপত খাই তেখেত MLA হৈছে, সেই MLA হৈ পেলাই আজি পাকিস্তানৰ হৈ ওকালতি কৰাৰ নিচিনা আমি দেখিব পাইছোঁ। সাধাৰণ টুলুঙা মন্তব্য কৰিবলৈ লৈছে, এই শ্বহীদক লৈ ৰাজনীতি কৰিব বিচাৰিছে, তেওঁ আমি ধিক্কাৰ দিছোঁ, গৰিহণা দিছোঁ, তেওঁ অতি শীঘ্ৰেই সমগ্ৰ দেশবাসীৰ ওচৰত ক্ষমা খোজক, অকল অসম নহয় সমগ্ৰ দেশবাসীৰ ওচৰত ক্ষমা খোজক। ইয়াত কোনো ৰাজনীতি নকৰিব শ্বহীদক লৈ। এই শ্বহীদসকল ইতিমধ্যে দেশৰ জোৱান, 44 জনকৈ জোৱান আজি গোটেই দেশ মৰ্মাহত হোৱাৰ মুহূৰ্তত তেওঁ যি উল্লেখ কৰিছে যোৱাকালি ফেচবুকত, যে সাধাৰণ নিৰ্বাচনৰ আগত কিয় এনেকুৱা ধৰণৰ হয়, ইয়াত কোনো নিৰ্বাচন নানিব, ইয়াত দেশৰ জোৱান শ্বহীদ হৈছে, জোৱানক আপুনি সন্মান দিবলৈ শিকক, যদি আপুনি MLA হোৱাৰ যোগ্য নহয় তেতিয়াহ'লে আপুনি MLA প্ৰত্যাগ কৰক, এনেকুৱা ধৰণৰ সস্তীয়া ৰাজনীতি কৰি পেলাই আপুনি আমাক ধিং সমষ্টিৰ ৰাইজক, ইয়াক অসমবাসীৰ ওচৰত লজ্জানত নকৰিব। অতি শীঘ্ৰেই সমগ্ৰ দেশবাসীৰ আগত নিজৰ ভুলৰ ক্ষমা খুজিবলৈকেও সকীয়াই দিছে দল সংগঠনে। সমষ্টিটোৰ উন্নয়নত সম্পূৰ্ণ পিঠি দিয়া বিধায়কগৰাকীয়ে আগন্তুক দিনত নিৰ্বাচনী বৈতৰণী পাৰ হ'বলৈ এনে মন্তব্য দি কুটিল ৰাজনীতি কৰা বুলিও স্থানীয় ৰাইজে গুৰুতৰ অভিযোগ কৰিছে। এই ক্ষেত্ৰত বিধায়ক আমিনুল ইছলামে সংবাদ মাধ্যমৰ আগত গালে পুনৰ সেই একেই প্ৰশ্ন। পাকিস্তান অৰিয়েণ্টেড সন্ত্ৰাসবাদী আগৰ পৰা সদায় সক্ৰিয়, বহুত ঘটনা হয়, কিন্তু প্ৰত্যেকবাৰ ভাৰতৰ লোকসভা নিৰ্বাচনৰ পূৰ্বে কিয় এনেকুৱা ভয়ানক কাণ্ড এটা প্ৰত্যেকবাৰ হয়, এইটো এটা তদন্ত কৰি এইটো উলিয়াব লাগে। যিটো প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে কৈছিলে যে বিমুদ্ৰাকৰণৰ জৰিয়তে, যে বিমুদ্ৰাকৰণ হোৱাৰ লগে লগে সন্ত্ৰাসবাদীৰ হাতত যিবিলাক ধন আছে সেইবিলাক ধন অচল হৈ পৰিব, সন্ত্ৰাসবাদীৰ নেটৱৰ্ক নোহোৱা হ'ব, সন্ত্ৰাসবাদী কোটাঘাতৰ পৰা ভাৰত ৰক্ষা পৰিব। দেখা গ'ল বিমুদ্ৰাকৰণৰ জৰিয়তে ভাৰতৰ লাখ লাখ মানুহ তেওঁলোক চাফাৰ কৰিছে, কোটি কোটি মানুহ আজি কৰ্মহীন হৈছে, কিন্তু সন্ত্ৰাসবাদী সংগঠন শক্তিহীন নহ'ল। গতিকে বিমুদ্ৰাকৰণৰ যিটো কাৰণ দেখাইছিল প্ৰধানমন্ত্ৰীয়ে, এইটো কি ফটোকা ফেন আছিল নেকি, এইটো এটা আমাৰ সন্দেহ। অৱশেষত বিধায়ক আমিনুল ইছলামে পুৱালবামাৰ ঘটনাটোক গৰিহণা দিয়ে যদিও বিতৰ্কিত ফেচবুক পোষ্টটোৰ ক্ষেত্ৰত নকৰে একো মন্তব্য। ধিঙৰ পৰা ছাইদুল ইছলামৰ ৰিপৰ্ট, টাইমছ, গুৱাহাটী।